মুখ্যমন্ত্রী মহোদয়ে যোৱাকালি কচুতলীত উচ্ছেদ অভিযান চলি আছে যোৱা 5 দিন ধৰি, আৰু এই উচ্ছেদ অভিযান তেখেতে দাবী কৰা অনুসৰি, মই আজি ৰাতিপুৱা এটা পৰ্টেলৰ নিউজ পাইছোঁ, চেনেলৰ, যে কৈছে যে কংগ্ৰেছ দলে যোৱাকালি এই যিসকলক উচ্ছেদ কৰা হৈছে তেখেতসকলক উঠি যাবলৈ মনা কৰিলে, তেখেতসকলৰ মানে তেওঁলোকৰ এই মাটি উঠাই নিলে, প্ৰতিবাদ কৰিবলৈ উৎসাহ জনালে, আৰু বিশেষকৈ মোৰ নাম লৈছে যে দিনৰ 10:30 বজাৰ পৰা মই হেনো প্ৰচাৰ তীব্ৰ কৰি দিছিলোঁ যে এই উচ্ছেদৰ প্ৰতিবাদ কৰিব লাগে। এই কথাবিলাক মুখ্যমন্ত্ৰী ডাঙৰীয়াই কিহৰ ভিত্তিত ক'লে মই নাজানো। মই আপোনালোকৰ মাধ্যমেৰে অসমৰ সমূহ জনতাক ক'ব বিচাৰিছোঁ, মই এনেকুৱা কোনো কাম যিখিনি মানুহৰ ক্ষেত্ৰত সন্দেহযুক্ত নাগৰিক বুলি উল্লেখ কৰিছে বাতৰি কাকতত, বিভিন্ন মাধ্যমত, সন্দেহযুক্ত নাগৰিকক সহায় কৰা কাম অসম কংগ্ৰেছ দল আৰু মই দেৱব্ৰত শইকীয়াই কেতিয়াও কৰা নাই। এইটো এটা মোৰ প্ৰথম কথা। দ্বিতীয় কথা, মুখ্যমন্ত্ৰী মহোদয়ে যিটো কথা ক'লে যে আমি উৎসাহ জনাইছোঁ 10:30 বজাৰ পৰা, এই কথা একেবাৰে অসত্য। মই আজি পুৱা প্ৰদেশ কংগ্ৰেছৰ সভাপতিক সুধিছোঁ, আমাৰ সামাজিক মাধ্যম গুৱাহাটী জিলা কংগ্ৰেছৰ সভাপতি আৰু মৰিগাঁও জিলা কংগ্ৰেছৰ সভাপতি সকলোকে সুধিলোঁ, তেওঁলোকে সকলোৱে কৈছে আমি কোনেও এনেকুৱা ধৰণৰ প্ৰচাৰ কৰা নাই যি প্ৰচাৰৰ দ্বাৰা এই বেদখলকাৰীসকলক আমি কিবা উৎসাহ জনাইছোঁ। প্ৰকৃত কথাটো হ'ল যে এই গোটেই কথাবিলাক মুখ্যমন্ত্ৰী মহোদয়ে ইছ্যু ডাইভাৰ্ট বুলি যিটো কোৱা হয়, ইছ্যু ডাইভাৰ্ট কৰিবলৈ আৰু কংগ্ৰেছ দলক বিভিন্ন প্ৰকাৰে যোৱা সময়ছোৱাত তেখেতে যত দুখ নন্দ ঘোষ মুখ্যমন্ত্ৰী মহোদয়ে মিছা কথা কৈছে যাতে তেওঁ এটা ধাৰণা দিব পাৰে যে মানে কিছুমান কংগ্ৰেছে কিছুমান মানুহক সহায় কৰি থাকে, সন্দেহযুক্ত নাগৰিকক সহায় কৰে, এনেকৈ তেখেতে ৰাজনৈতিক মুনাফা ল'ব বিচাৰিছে দেশীয় নাগৰিকক উচ্ছেদ কৰি, আৰু গুৱাহাটী হাইকোৰ্টৰ অথবা সুপ্ৰিম কোৰ্টৰ নীতি নিৰ্দেশনা পালন তেখেতে কৰিব বিচৰা নাই, যিটো শাসনৰ মুৰব্বী হৈ সংবিধান ৰক্ষাৰ শপত লোৱাৰ পিছত অসমৰ মুখ্যমন্ত্ৰী এনে কাম কৰাৰ বাবে মই তেখেতক ধিক্কাৰ দিছোঁ আৰু গোটেই ৰাইজক বিপথে পৰিচালিত কৰিব বিচাৰিছে, সেই কথাখিনি মই তথ্যসহ আপোনালোকক দিছোঁ। আৰু দ্বিতীয়তে অন্য এটা কথা, ট্ৰাইবেল বেল্টৰ কথা কৈছে, নিশ্চিতভাৱে ট্ৰাইবেল বেল্ট আৰু ব্লক কংগ্ৰেছ চৰকাৰে অসমৰ খিলঞ্জীয়া জনগণৰ স্বাৰ্থ সুৰক্ষিত কৰিবলৈ ব্যৱস্থাটো প্ৰৱৰ্তন কৰিছিল, কিন্তু সময় সাপেক্ষে কেতিয়াবা তাৰো এমেণ্ডমেণ্ট কৰা হয়। উদাহৰণস্বৰূপে 1972 চনত যেতিয়া গুৱাহাটীলৈ আমাৰ ৰাজধানী আহিলে, দিছপুৰত থকা বহুত জনজাতীয় লোকৰ মাটি অধিগ্ৰহণ কৰিব লগা হৈছিল, আৰু তেতিয়া তাৰ বিপৰীতে কিন্তু তেখেত এই যিসকল ক্ষতিগ্ৰস্ত হৈছিল তেখেতসকলক উপযুক্ত ক্ষতিগ্ৰস্ত দি পুনৰ সংস্থাপনৰ ব্যৱস্থাও কৰা হৈছিল। বিভিন্ন অঞ্চলত ট্ৰাইবেল ব্লক এণ্ড বেল্টৰ পৰা যেতিয়া নাগৰিকসকলক উচ্ছেদিত কৰা হয়, তেতিয়া গুৱাহাটী হাইকোৰ্টত এটা গোচৰ চলি আছিল, এই গোচৰত অসম চৰকাৰৰ পৰা কোৱা হৈছিল যে কিমান মানুহ প্ৰকৃততে ট্ৰাইবেল ব্লক এণ্ড বেল্টত আছে অজনজাতীয় লোক, তাৰ এটা ছাৰ্ভে কৰা হ'ব। কিন্তু এতিয়া দেখা গৈছে যে ছাৰ্ভে কৰিম বুলি 2012 চনৰ পৰা কৈ এতিয়া ছাৰ্ভে নকৰাকৈও বহু ক্ষেত্ৰত উচ্ছেদ কৰিব বিচৰা হৈছে, যিটো দুৰ্ভাগ্যজনক। আৰু কোনো ভাৰতীয় নাগৰিকে ভাৰতৰ সংবিধান অনুসৰি প্ৰধানমন্ত্ৰীৰ ঘোষণা যে চব কাক ভাল কা ওপৰত চাপ হওকা, এই কথাটো কিয় মুখ্যমন্ত্ৰী মহোদয়ে পাহৰি গৈছে মই এইটো নাজানো। আৰু নিশ্চিতভাৱে খিলঞ্জীয়াৰ স্বাৰ্থ বা যিটো আইন অনুসৰি যাক যেনেকৈ সুৰক্ষা দিছে, সেইখিনি সুৰক্ষা আমি অসম চুক্তি অনুসৰি পাব লাগিব, অসম চুক্তিৰ 5নং দফা 6নং দফা অনুসৰি আমি পাব লাগিব, আৰু যিসকল ভাৰতীয় নাগৰিক তেখেতসকলেও আমি অধিকাৰ খৰ্ব কৰিব নোৱাৰোঁ, কিন্তু বিদেশী মাত্ৰকে অসমৰ পৰা বিতাড়িত কৰিব লাগিব, অসমৰ পৰা বহিষ্কাৰ কৰিব লাগিব, এই দাবী মই উত্থাপন কৰিছোঁ। আৰু মুখ্যমন্ত্ৰী মহোদয়ে কংগ্ৰেছ দল আৰু মোৰ বিৰুদ্ধে আমি কচুতলীত হোৱা উচ্ছেদিত লোকসকলক চৰকাৰৰ পক্ষক আক্ৰমণ কৰিবলৈ অথবা চৰকাৰৰ বিৰোধী কাম কৰিবলৈ উৎসাহ জনাইছোঁ বুলি যিখিনি কথা কৈছিল, এই গোটেই কথাখিনি মিছা কথা। আমাৰ মুখ্যমন্ত্ৰীয়ে মিছা কথা কৈছে, তেখেতে মই নাজানো কিয় তেখেতে মিছা কথা কয়, আৰু এই মিছা কথা মই আজি প্ৰতিবাদ কৰিছোঁ। মুখ্যমন্ত্ৰী মহোদয়ে নিশ্চিতভাৱে চৰকাৰী দলৰ মানুহ, তেখেত এনেধৰণে বিৰোধী দলৰ অপপ্ৰচাৰ বা প্ৰচাৰ কৰা উচিত নহয়, তেখেত আমাৰ মুখপাত্ৰ নহয়, এই কথাও মই ক'ব বিচাৰিছোঁ। আমি কোনেও এনেকুৱা ধৰণৰ প্ৰচাৰ কৰা নাই যি প্ৰচাৰৰ দ্বাৰা এই
বেদখলকারীসকলক আমি কিবা উৎসাহ জানাইছো। প্রকৃত কথাটো হল যে এই গোটেই কথাবিলাক মুখ্যমন্ত্রী মহোদয়ে ইস্যু ডাইভার্ট বলে যে কোৱা হয় ইস্যু ডাইভার্ট করবলে আর কংগ্রেস দলক বিভিন্ন প্রকারে যাওয়া সময়সাত তেখেতে যত দুঃখ নন্দ ঘোষ এইবুলি একটা প্রবাদ আছে। এই প্রবাদ অনুসরি উজনি অসমত তেখেতসকলে যেহেতু মুখ থেকে চাখালে যাওয়া লোকসভা নির্বাচনত তার পিছরপরা কংগ্রেস দলক চক্রান্ত করে অসম বিরোধী সাজিবলে যত্ন করে আছে তারে একটা অংশ। আর সেই গতিকে তেখেতে মুখ এটেক করেছে মই যে কথা কোৱা নাই। তেখেতে উল্লেখ করেছে যে 10:30 বজাৰ পৰা মই প্রচার চলাইছো, এইটো একেবারে গোকাত অসত্য কথা। যোৱাকালি দিনৰ 10:15 বজাৰ পৰা মই গুৱাহাটী বিশ্ববিদ্যালয়ৰ এখন সেমিনারত উপস্থিত আছিলোঁ আৰু 12:20 মিনিটমানত মই সেই সেমিনারৰ পৰা ওলাই আহি অসমৰ ৰাজ্যপালক লগ ধৰিবলৈ ৰাজভৱনলৈ গৈছিলোঁ। আৰু ৰাজভৱনৰ পৰা ওলাই অহাৰ পিছত দিনৰ 2 বজাত মই সাংবাদিকসকলক গুৱাহাটী ৰাজভৱন চৌহদৰ পৰা সম্বোধন কৰিছিলোঁ। তাৰ পূৰ্বে 2টা পৰ্টেলে মোক গুৱাহাটী ইউনিভাৰ্চিটিত সুধিছিল, নিউজ লাইভ আৰু এটা কিবা নৰ্থ ইষ্ট নিউজ জাতীয় কিবা এটাই, আৰু তাত মই এই সেমিনাৰৰ বিষয়েহে কৈছিলোঁ, মই উচ্ছেদৰ বিষয়ে একো কথা কোৱা নাই। কিন্তু তাৰ এদিন পূৰ্বে সংবাদ মাধ্যমৰ আগত মই এই উচ্ছেদ অভিযানটোৰ বিষয়ে কৈছিলোঁ। যিখিনি কথা কৈছিলোঁ সেইখিনি হৈছিল এটা তথ্যৰ ভিত্তিত 14/3/2024 দিনাখন প্ৰধান সচিব তথা ৰাজ্যিক লোকতথ্য বিষয়া ৰাজহ বিভাগক এটা প্ৰশ্ন সোধা হৈছিল। অসমত বৰ্তমান VGR PGR চৰকাৰী খাসভূমি, জলাশয়, সত্ৰ অথবা ৰেলৱেৰ কিমান ভূমিত বেদখল হৈ আছে, জিলাভিত্তিক তথ্য বিচৰা হৈছিল। আৰু এই বেদখলকাৰীসকলৰ কিমান ভূমিহীন, গৰাখহনীয়া, ক্ষতিগ্ৰস্ত, আৰ্থিকভাৱে দুৰ্বল, অনুসূচিত জাতি, অনুসূচিত জনজাতি, সাধাৰণ শ্ৰেণী, সংখ্যালঘু, এই কথাও সোধা হৈছিল। ঠিক তেনেকৈ এই বেদখলকাৰীসকলৰ বৰ্তমান চৰকাৰে দায়িত্ব লোৱাৰ পৰা এতিয়ালৈকে মুঠ কিমান ভূমিত উচ্ছেদ অভিযান চলোৱা হ'ল, উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশ অনুসৰি উচ্ছেদিত লোকসকলৰ উচ্ছেদৰ পূৰ্বে আগতীয়া জাননী, বিকল্প আৱাস, তেওঁলোকৰ বাবে কৰ্মস্থান আদিৰ ব্যৱস্থা কৰা হৈছিল নেকি, যদি হৈছিল কোন কোন স্থানত এনেধৰণৰ সংস্থাপনৰ বাবে ব্যৱস্থা কৰা হৈছে, জিলাভিত্তিক তথ্য দিব, বৰ্তমানলৈকে বেদখলমুক্ত ভূমি কি কি চৰকাৰী কামৰ বাবে ব্যৱহাৰ কৰা হৈছে। এই প্ৰশ্ন সোধা হৈছিল অসমৰ ৰাজহ বিভাগক RTI যোগে তথ্য জনাৰ অধিকাৰ আইনৰ অধীনত 14/3/2024, আৰু ইয়াৰ উত্তৰ প্ৰতি জিলাৰ পৰা চক্ৰভিত্তিক দিয়া হৈছে। আমি জানো যে ৰাজহ চক্ৰ বিষয়াৰ অধীনত এটা এটা অঞ্চলৰ মাটিৰ লেখযোগ হিচাপ নিকাচ থাকে। সোনাপুৰ ৰাজহ চক্ৰ কামৰূপ মহানগৰ জিলা অসম চৰকাৰ ইয়াৰ দ্বাৰা 29/8/2024 অৰ্থাৎ আজিৰ পৰা মাত্ৰ 13-14-15 দিনমান আগতে, 2 সপ্তাহৰ পূৰ্বে আমাক জনাইছিল যে সোনাপুৰ ৰাজহ চক্ৰৰ অন্তৰ্গত VGR PGR চৰকাৰী খাসভূমি, জলাশয়, সত্ৰ অথবা ৰেলৱে ভূমিত বেদখল হৈ থকা দেখা নাযায়, অৰ্থাৎ কোনো ধৰণৰ বেদখলকাৰী নাই বুলি তেখেতসকলে আমাক তথ্য জনা অধিকাৰ আইনৰ অধীনত 29 আগষ্ট তাৰিখে এই চিঠিযোগে জনাইছে। তাৰপিছত 14 দিনৰ ভিতৰত বা 10 দিনৰ ভিতৰত কেনেকৈ ইমান বেদখলকাৰী আহিলে সেই কথাটো মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে স্পষ্ট কৰিব লাগে বুলি মই আজি 2 দিন আগত এখন বুধবাৰৰ দিনা এখন সংবাদমেলত উল্লেখ কৰিছিলোঁ, প্ৰথম কথা। দ্বিতীয় কথাটো হ'ল যে মুখ্যমন্ত্ৰী মহোদয়ে তথ্য বিকৃতি বহুত কৰে, তেখেতে ইচ্ছাকৃতভাৱে অসমৰ জনগণক ভুল কথা কৈ বিপথে পৰিচালিত কৰিব বিচাৰে। সেয়া মই সদনৰ ভিতৰতো কৰে, সদনৰ বাহিৰতো কৰে। সদনৰ ভিতৰত তেখেতে স্কুলৰ ল'ৰা ছোৱালীয়ে বিনামূলীয়া পাঠ লয় বুলি কৈছিল, যিটো অসত্য বুলি মই কোৱাৰ পিছত মই বিশেষাধিকাৰ কমিটিত দিছিলোঁ, সেই কথা কিন্তু বিশেষাধিকাৰ কমিটিয়ে গ্ৰহণ নকৰিলে। ঠিক তেনেকৈ অসমৰ চাহ শ্ৰমিকসকলক অসম চৰকাৰে ক্ষমতালৈ আহিলে 351 টকা দিব বুলি ভাৰতীয় জনতা পাৰ্টি চৰকাৰে ঘোষণা কৰিছিল। আজি 10 বছৰ হ'ল কেন্দ্ৰ, অসমতো 8-9 বছৰ হৈ গ'ল। তেখেতসকলে এই ঘোষণা কেতিয়া ৰূপায়ণ কৰিব বুলি কোৱাৰ পিছত মুখ্যমন্ত্ৰী মহোদয়ে সদনৰ ভিতৰত যোৱা অধিৱেশনত ক'লে যে চৰকাৰে চাহ শ্ৰমিকৰ দা দৰমহা ফিক্স নকৰে, সেইটো এটা মিছা কথা। মই সেই কথাও বিশেষাধিকাৰ কমিটিৰ সন্মুখলৈ মুখ্যমন্ত্ৰীয়ে মিছা কথা সদনত কৈ সদনৰ সন্মান লাঘৱ কৰিছে বুলি অধ্যক্ষ মহোদয়ক কৈছিলোঁ, অধ্যক্ষ মহোদয়ে সেয়াও গ্ৰহণ নকৰিলে।
আৰু বাহিৰত কিমান কৈ থাকে আপোনালোকে জানে, বাহিৰত এতিয়া মোৰ বিষয়ে এখিনি কথা ক'লে, তাৰপিছত তেখেতৰ মই এন কে টিভিৰ এটা ক্লিপিং মোৰ চলাই আহিছে, অন্য মই দেখা নাই, তাত কৈছে যে আমি চৰকাৰী ভূমিৰ পৰা যেতিয়া উচ্ছেদ কৰিব লাগে তেতিয়া কোনো ধৰণৰ আগতীয়া জাননীৰ প্ৰয়োজন নহয়, সেই কথাটোও একেবাৰে অসত্য কথা কৈছে গুৱাহাটী হাইকোৰ্টৰ ৰিট পিটিশ্যন চিভিল 2022 চনত এখন গ্ৰহণ হৈছিল, গোচৰ নাম্বাৰ 1057 1057, তাত স্পষ্টকৈ উল্লেখ কৰা আছে যে ভূমিৰ অধিকাৰ বা মানুহৰ বসবাসৰ অধিকাৰ এইবিলাক ভাৰতীয় সংবিধানৰ মৌলিক অধিকাৰ নম্বৰ 21ৰ অন্তৰ্গত, আৰু সেই গতিকে উচ্ছেদ কৰিব লগা হ'লে উচ্ছেদৰ পূৰ্বে উচ্ছেদ কৰিব লগা লোকসকলক জাননী দিব লাগে, চৰকাৰী ভূমিত থাকিলেও জাননী দিব লাগে। এই ক্ষেত্ৰত মুখ্যমন্ত্ৰী মহোদয়ে মিছা কথা কৈছে যাতে তেওঁ এটা ধাৰণা দিব পাৰে যে মানে কিছুমান কংগ্ৰেছে কিছুমান মানুহক সহায় কৰি থাকে, সন্দেহযুক্ত নাগৰিকক সহায় কৰে, এনেকৈ তেখেতে ৰাজনৈতিক মুনাফা ল'ব বিচাৰিছে দেশীয় নাগৰিকক উচ্ছেদ কৰি, আৰু গুৱাহাটী হাইকোৰ্টৰ অথবা সুপ্ৰিম কোৰ্টৰ নীতি নিৰ্দেশনা পালন তেখেতে কৰিব বিচৰা নাই, যিটো শাসনৰ মুৰব্বী হৈ সংবিধান ৰক্ষাৰ শপত লোৱাৰ পিছত অসমৰ মুখ্যমন্ত্ৰীয়ে এনে কাম কৰাৰ বাবে মই তেখেতক ধিক্কাৰ দিছোঁ আৰু গোটেই ৰাইজক বিপথে পৰিচালিত কৰিব বিচাৰিছে, সেই কথাখিনি মই তথ্যসহ আপোনালোকক দিছোঁ। আৰু দ্বিতীয়তে অন্য এটা কথা, ট্ৰাইবেল বেল্টৰ কথা কৈছে, নিশ্চিতভাৱে ট্ৰাইবেল বেল্ট আৰু ব্লক কংগ্ৰেছ চৰকাৰে অসমৰ খিলঞ্জীয়া জনগণৰ স্বাৰ্থ সুৰক্ষিত কৰিব। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড, গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।